हेलो फ्रेंड्स, वेलकम टू माय चैनल क्ले किचन। ठंडा पड़े नहय जानो फ्रेंड्स, सन्ध्यार चाह कप अकमान जला अकमान मसला थका किबा एनका खाबुले मन ना जाय जानो एया हेबाबे आज आपनालोकर लगत शेयर करबोल लैछु मय पनीर पकोड़ा। पनीर पकोड़ा सकलुए बनाय नहय जानो, मयनो आज केनेकय बनालो ताके भाबिलु आपनालोकर लगत शेयर करू। आरो लगत आसे एया मसला चाह। तेने होले आहो पनीर पकोड़ार बाबे फ्रेंड्स, एया मैं पनीर लैछु 200 ग्राम और इं रेक्टेंगुलर शेपत एनेक काटि लैछु। एतो आपनार कथा, आपुनि जेनेकुवा इच्छा तेनेकुवा शेपत काटि लब पारे। आहक आगते सीजनिंग करि लओ। एया प्रथमते मैं अकमान निमख दि दिलु और एया आदा नहरु और जलकियार पेस्ट और अकमान दि दिउ। एसामुचतक कमे दिछु, पिछत आको दिम जेहेतु बेटार बनाउते। जालुकर गुड़ी हाफ स्पून और एया कॉर्नफ्लोर कॉर्नफ्लोर दिम मैं 2 चामच और एसामुच। एतिया एखिनि धुनियाकै मिहलाइ लम। ठंडा दिनर सन्ध्याटो फ्रेंड्स सदा अकमान चटपटा जला मसला खाबले सकलोरे सागे मन जाय नहय जानो। हेभाबे भाबिलु पनीर पकोड़ा बनाओ जेतिया आपनालोकर लगतो शेयर करू। এখিনি আমাৰ খানা হৈ গ'ল। এতিয়া হ' বেটাৰটো ৰেডি কৰোঁ। বেটাৰটো বনাবলৈ ফ্ৰেণ্ডছ এয়া মই এবাটি বেচন লৈছোঁ। ইয়াত মই 2 চামচ পিঠাগুড়ি দিম। আপুনি ইচ্ছা কৰিলে কৰ্ণফ্লৰো দিব পাৰে। এইটো ক্ৰিস্পি হোৱাৰ বাবে মই 2 চামচ পিঠাগুড়ি দিলোঁ। আৰু এয়া আদা নহৰু আৰু জলকীয়াৰ পেষ্ট প্ৰায় 2 চামচ আছে। मोर जलकियाखिनि पका आसिले फ्रेंड्स, सेकारणे अकमान रंगसुआ हैछे देखा। इयात मय 3टा जलकिया दिसु, आपुनि निजर स्वादर अनुजाय कम बेसि करिब पारे। आरो एया स्वादर अनुजाय निमख दि दिलु आरो एया अकमान धनिया गुरि आधा चामच धनिया गुरि आधा चामच जिरा गुरि आधा चामच गरम मसला अकमान हालधि। এইটো পইছে আপোনাৰ কথা, মন গলে দিবও পাৰে নিদিবও পাৰে। এখিনি ধুনীয়াকৈ মিহলাই ল'ম আৰু অকণমান অকণমান পানী দি পেলাই এটা ধুনীয়া বেটাৰ বনাই ল'ম। একেকোবে বেছি পানী দি নিদিওঁ। বেছি পানী হ'লে আমাৰ বেটাৰখিনি পনীয়া হৈ যাব আৰু পনীয়া হ'লে আকৌ মোৰ ইয়াত বেচন যোগ দিব লাগিব। এয়া ফ্ৰেণ্ডছ আমার বেটারখিনি রেডি হয়ে গেল। আপনাদেরকে হয়তো মন করেছে ইয়াত মই কোনো ধরনের বেকিং পাউডার বা খোয়া সোডা দিয়া নাই, এনেকয়ে বনাম। এতিয়া এখিনি মই 10 মিনিটস রেস্ট করবলে দিম। আহক এখিনি সময়তে মশলা চাহটো বনাই লওঁ। মশলা চাহর বাবে ফ্রেন্ডস এয়া মই পানি উঠাই দিছো 1 কাপ। মই দুজনের বাবে তৈয়ার করিম। মই সমান সমান পরিমাণের পানি আর গাখির লম। 1 কাপ পানি লম আর 1 কাপ গাখির লম। এয়া প্রথমতে মই তেজপাত দি দিলোঁ 2 খিলা। এইটো ফ্ৰেণ্ডছ আপোনাৰ কথা, আপুনি চাহটো কিমান গাঢ় কৰি খাব বিচাৰে। আৰু এয়া মই আদা থেতালি লৈছিলোঁ, এয়া প্ৰায় আছে 1 চামচ। এয়া দি দিলোঁ আৰু এয়া 3টা ইলাচি থেতালি লৈছিলোঁ, এয়াও দি দিলোঁ। আৰু বাকী যিখিনি মচলা মই ব্যৱহাৰ কৰিম সেয়া মোৰ গুড়ি কৰি থোৱা মচলা আছে। এতিয়া মই এইখিনি উতলিবলৈ দিম। চাহটো ফ্ৰেণ্ডছ মই সেইটো গেছ ষ্ট'ভত শ্বিফ্ট কৰি দিলোঁ। আহক এতিয়া পনীর পকোড়া খিনি বনাই লো। কেন গরম গরম চাহর লগত গরম গরম পনীর পকোড়া তেতিয়ে মজা লাগিব নহয় জানো। এয়া মই এটা পনীরর পিস ইয়াত ডিপ করে ললো, বেটারটো ডিপ করে ললো আর লাহেকৈ তেলত এৰি দিলো। আর এটা পিস এয়া ধুনিয়াকৈ লাহেকৈ এৰি দিলো আর এটা পিস দি দিছো। মই একেলগে গোটেইখিনি দি দিয়া নাই, কেন লড়াবলৈ অকমান অসুবিধা হয়। মই কেৰাহিহে লৈছো, পেন লোৱা নাই। আহক এতিয়া চাইডবোৰ অকণমান ওলটাই দিওঁ। এইটো একেবাৰে চিম্পল প্ৰচেছ হয়, কিন্তু ফ্ৰেণ্ডছ বহুত টেষ্টি লাগে খাই নহয় জানো। এইকেইটা অকণমান এনেকৈ ওলটাই দিওঁ। লাহে লাহে কালাৰ চেঞ্জ হৈ আহিছেই ফ্ৰেণ্ডছ। এইখিনিতে কৈ থওঁ ফ্ৰেণ্ডছ, যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে আপোনালোকক বহুত বহুত ধন্যবাদ। যিসকলে আজি প্ৰথমবাৰ মোৰ চেনেললৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব। এয়া দেখিছেনে, এয়া প্ৰায় হৈছে। এতিয়া এইখিনি আমি তেলৰ পৰা
উঠাই লব পাৰিম। আৰু ফ্ৰেণ্ডছ, আজি যদি মোৰ এই ৰেচিপিটো ভাল লাগিছে তেনেহ'লে কিন্তু প্লিজ এটা লাইক নিশ্চয় দিব, আৰু শেষত কমেণ্ট যোগে মোক জনাব নাপাহৰিব মোৰ ৰেচিপিটো কেনেকুৱা লাগিলে। এইখিনি উঠাই ল'লোঁ আৰু এনেকৈ মই বাকীকেইটাও ভাজি ল'ম। আমাৰ পানীখিনি অলপ অলপ উতলিবলৈ লৈছে ফ্ৰেণ্ডছ। এয়া মই আধা চামুচ লঙৰ গুড়ি দিলোঁ, এচামুচ চেনি দিলোঁ। মই দুজনৰ বাবে তৈয়াৰ কৰি আছোঁ, মই এচামুচেই চেনি দিওঁ দুকাপ চাহত। আৰু এয়া আধা চামুচ ডালচেনিৰ গুড়ি, দুচামুচ চাহপাত দিম আৰু এচামুচ। এতিয়া এইখিনি মই ধুনীয়াকৈ উতল আহিবলৈ দিম। ফ্ৰেণ্ডছ, ভাৰতৰ বিভিন্ন প্ৰান্তত মছলা চাহ খুবেই প্ৰচলিত। আমি অকণমান কম খাওঁ, কেতিয়াবাহে বেছি ঠাণ্ডা লাগিলে খাবলৈ মন যায়। সদায় ৰেগুলাৰ ব্যৱহাৰ কৰাৰ বাবে আমাৰ ৰঙা চাহকাপেই ভাল, নহয় জানো? আমাৰ পানীখিনি ধুনীয়া উতল আহিছে ফ্ৰেণ্ডছ। আহক এতিয়া গাখীৰ দি দিওঁ। এয়া গাখীৰ আগতেই উতলাই থোৱা আছে, এয়া মই একাপ দিলোঁ। গাখীৰ আৰু পানীৰ পৰিমাণটো ফ্ৰেণ্ডছ মই আগতেও কৈছোঁ, মই সমান সমান দিছোঁ। কিন্তু আপুনি যদি বেছি গাঢ় খাব বিচাৰে তেতিয়াহ'লে চাৰিভাগৰ এভাগ আপুনি পানী দি পেলাই বাকী তিনিভাগেই গাখীৰ দিব পাৰে, তেতিয়া অৱশ্যে সোৱাদটো সুকীয়া হ'ব, চাহটো বেছি গাঢ় হ'ব। এইটো আপোনাৰ কথা, আপুনি কেনেকৈ খাব বিচাৰে। এতিয়া এয়া ফ্ৰেণ্ডছ, আমাৰ মছলা চাহ ৰেডি হৈ গ'ল। ইপিনে আমাৰ পনীৰ পকৰাও ৰেডি। তেতিয়াহ'লে আহক গৰম গৰম ইয়াৰ সোৱাদ লওঁ। চ' ফ্ৰেণ্ডছ, ৰেডি হ'ল আমাৰ এয়া পনীৰ পকৰা আৰু মছলা চাহ। এয়া দেখিছেনে ইমান ধুনীয়াকৈ বেটাৰটো ফুলি উঠিছে, ধুনীয়া ছফ্ট ছফ্ট হৈছে। আকৌ কৈছোঁ, যদি এনেকৈ ট্ৰাই কৰি চোৱা নাই এবাৰ ট্ৰাই কৰি চাবচোন। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ। তেতিয়াহ'লে আজিলৈ আহোঁ।